Sumi Borah greptaror ichha nai neki ahom arukhir. News 18 e break kurisil je probonchok Bishal Phukone nijei greptar hoisil. Biniyogkari dhon ubhotai diyar pura basi jaboloi greptar hoisil Bishal Phukon. Guwahatir egoraki obhinetrir madhyasthotat greptar hoisil Bishal Phukon. অবশ্যই সেই গোরাকী অভিনেত্রী সুমি বৰা নহয় আমাৰ হাতত পৰা তথ্যমতে বিশাল ফুকনৰ ট্ৰেডিংত বৃহৎ বিনিয়োগ আছিল সেই অভিনেত্রী গোরাকীৰ তথ্যমতে অসমৰ সংগীত আৰু অভিনয় জগতৰ লোকৰ প্ৰায় 60 কোটি টকা বিনিয়োগ আছিল বিশাল ফুকনৰ ট্ৰেডিংত মূলতঃ সুমি বৰাৰ জৰিয়তে সংগীত অভিনয় জগতৰ লোকসকলে বিনিয়োগ কৰিছিল বিশালৰ ট্ৰেডিংত সুমিয়েই নহয় সুমি বৰাৰ স্বামী তথা ফটোগ্ৰাফাৰ তাৰ্কিক বৰাও আছিল বিশাল ফুকনৰ এজেন্ট স্বৰূপ গুৱাহাটীকে ধৰি অসমৰ ধনী লোকসকলৰ সৈতে যোগাযোগ কৰিছিল তাৰ্কিক বৰাই বিলাকী হোটেল ৰিজৰ্টলৈ নি ধনী লোকসকলক বিনিয়োগৰ বাবে সম্মান কৰাইছিল তাৰ্কিকে ইপিনে বিশাল ফুকনৰ প্ৰবঞ্চনাৰ সৈতে নাম হাঙৰ খাইছে আদিত্যম কাশ্যপ হৈকিয়াৰ আদিত্যম কাশ্যপ হৈকিয়া অসমৰ অভিজাত লোকসকলৰ বিশ্বস্ত ডিজাইনাৰ হঠাৎ আদিত্যম কাশ্যপ হৈকিয়াৰ হাতলৈ আহিছিল বহুত টকা তাৰ পিছতে আদিত্যম হৈকিয়াই চিনেমা প্ৰযোজনা মিউজিক ভিডিও প্ৰযোজনা কৰিবলৈ লয় দুজন সুপারস্টার থকা মুক্তি পাবলগীয়া এখন ছবিৰ বিনিয়োগ আছে আদিত্যম হৈকিয়াৰ অসমত বক্স অফিচৰ অভিলেখ ভংগ কৰা সুপার হিট চিনেমা এখনতো আছে আদিত্যম হৈকিয়াৰ বিনিয়োগ বিশাল ফুকনৰ ট্ৰেডিংত গায়ক দীক্ষু শর্মাৰ 30 লাখ টকাৰ বিনিয়োগ আছে বুলিও জানিব পৰা হৈছে অৱশ্যে দীক্ষুৱে এই তথ্য পোনছাতেই অস্বীকাৰ কৰিছে এই যে ট্ৰেডিংৰ মানে বেলেগৰ পইচা লৈ যে কৰাটো ইলিগেল এই কথাটো মই এতিয়া মানে গম পাইছো ৰিসেন্টলি গম পাইছো মই আগতে জানা নাছিল কথাটো যে মই ট্ৰেডিং কৰে এনেকে সাকে কৰে সবে কৰে দীক্ষুৰ কেহুতিয়া ফৰচুনৰ গাড়ীখন কিনাৰ সময়তো বহুত টকা দিছিল বিশাল ফুকনে উল্লেখযোগ্য যে আদিত্যম কাশ্যপ হৈকিয়া তাৰ্কিক বৰা আৰু বিজয় এটা একেলগে এটা পেকেজ হিচাপে কাম কৰি আছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ